एवरीवन वेलकम टू लर्न विथ यस्मिन। आज वीडियो आमी साम क्लास 11 बायोलॉजी चैप्टर 7 प्राणीर गाठनिक संगठन। आज वीडियो आमी जौगिक आच्छादक कलार लगते आमी कोखंडीर विषय आलोचना करिम। सो जौगिक आच्छादक कला कि हय? जौगिक आच्छादक कला हैछे केबातरपीय कोखेरे गठित आरु निहरण आरु शोषणत जार भूमिका अति कम हय। यार आगते आमी सरल आच्छादक कला चाइछिलु, सरल आच्छादक कलार विभिन्न प्रकार समूह चाइछिलु। तारपिछत आमी सरल आच्छादक कलार डेफिनेशन कि पाइछिलु जे जिबोर कला एटा मात्र कलार तरपर द्वारा गठित हय हेबोर हैछे सरल। आको जदि केबाटाओ तरपर द्वारा जदि गठित हय तेतिया होले ताक जौगिक आच्छादक कला बुली कोआ हय। आमी सरल आच्छादक कलार मूल काम पाइछिलु जे इहते शोषण आरु निहरणत सहाय करे, किन्तु जौगिक आच्छादक कलार एटु कामत अति कम भूमिका आछे, अति कम परिमाणे इ शोषण आरु निहरण करे। इयार मुख्य काम कि तेतिया होले? इयार मुख्य काम हल कोखो रासायनिक आरु जान्त्रिक चापर बिरुद्धे रक्षणाबेक्षण दिया। तारमाने कि हय जे कोखमु जाते रासायनिक आरु जान्त्रिक भावे जाते कोखोर कोनो धरणर क्षति हब नोवारे तार कारणे इयाक रक्षणाबेक्षण दिए प्रटेक्ट करे। बहिस्थकर शुकान अंग, मुख गह्वरर जिभा अंग, टेटु, लालति ग्रहन्ती नलिका आरु अग्नाशय नलिकार अन्तःबेरत एई कलाबरे आवरि थाके। सो जिबोर आमार जौगिक आच्छादक कला आछे, जौगिक आच्छादक कला आमार सालोर शुकान अंग थाकिबो पारे, आमार मुख गह्वरर जिभा अंग जेतु आछे ताते थाके, आमार लालति ग्रहन्तीत थाके, तारपिछत आमार अग्नाशय नलिकार अन्तःबेरतो ई किछु परिमाणे थाके। सो बुझि पाला जौगिक आच्छादक कला हैछे जेबोर केबातरपीया कोखेरे गठित हय। जौगिक आच्छादक कलार काम हैछे ई कोखक रासायनिक आरु जान्त्रिक चापर बिरुद्धे रक्षणाबेक्षण दिए। এতিয়া আমি আমার নেক্সট যেটা টপিক আজ আলোচনা করিম সেইটা হয়েছে কোখন্ডি। কোখন্ডি মানে কি হয়? কোখন্ডি মানে হয়েছে যে কোখসমূহক গঠনের ফালের পর আর কার্যর ফালের পর সংযোগ করে রখা যন্ডি আছে তাক কোখন্ডি বলে কোয়া হয়। সাপোজ এইটা একটা কোক আছে, এইটা একটা কোক আছে, এই দুটা কোকর মাজত এইটু কি হয়? একটা গ্যাপ হয়, রাইট? যদি এনেকা ধরনের গ্যাপ থাকে তেতিয়া হলে কোকর মাজত যিকোনো বস্তু সোমাই যাব পারিব, ভিতরপরা যিকোনো বস্তু ওলাই আহিব পারিব। সেই কারণে এটা কোকক আন এটা কোকর হইতে সংযোগ করে রখা প্রক্রিয়া আছে বা যে ব্রিজ এটার সৃষ্টি হয়, এইটা এনেদরে যে একটা ব্রিজর সৃষ্টি হয় যাক কোখন্ডি বলে কোয়া হয়। বুঝি পালা? কোখন্ডি হচ্ছে এক বিশেষ ধরনের সন্ধি যিয়ে এটা কোখর হইতে আন এটা কোখর ব্রিজর সৃষ্টি করে গঠনের ফালের পর আর কার্যর ফালের পর। আচ্ছাদকর কোকবোর কম পরিমাণে আন্তঃকক্ষীয় পদার্থ বান্ধি রাখে। প্রায় সকল প্রাণী কলাত কিছুমান বিশেষ সন্ধিয়ে গাইগুটিয়া কোকবোর মাজত গাঠনিক আর ক্রিয়াশীল বান্ধনির কাম করে। সো গাঠনিক তার মানে গঠনের ফালের পর আর ক্রিয়াশীল কামর ফালের পর যে বান্ধনির সৃষ্টি করে সেই বান্ধনিকে কোকসন্ধি বলে কোয়া হয়। আচ্ছাদক আর আন কলাত তিনবিধ কোকসন্ধি পোয়া যায়। সো যেটো আমার আচ্ছাদক কলা আছে, প্রথমটো আমার যে কলার ভাগ পাইছিলো আচ্ছাদক কলা, আচ্ছাদক কলা আর আন যিকেটা কলা আছে সেই কলাসমূহ তিন ধরনের কোকসন্ধি আছে, অর্থাৎ তিন ধরনের বান্ধনির সৃষ্টি হব পারে। সেই বান্ধনিকেটা কি কি? টান, লকলগা আর ফাকসন্ধি। সো তিনিটা আছে, প্রথমটো হয়েছে টান বা টাইট, দ্বিতীয়টো হয়েছে লকলগা বা অ্যাডহিয়ারিং, আর থার্ডটো হয়েছে ফাক বা গ্যাপসন্ধি। সো প্রতিটো কি হয় আমি চাম। প্রথমতে আমি চাম টান সন্ধি কি হয়। টান সন্ধিয়ে কলার পদার্থখিন ওলাই আহিব নিদিয়ে, কলার ভিতর যে পদার্থ আছে সেই পদার্থসমূহ ওলাই আহিব নিদিয়ে, আর স্পেশালি এইবর আচ্ছাদক কলাত থাকে। আমি জানো যে আচ্ছাদক কলা বাউন্ডারি হিসাবে থাকে, কোখর বহির অংশত থাকে, রাইট? সো যেতিয়া আচ্ছাদক কলাত এই টান সন্ধিসমূহ থাকে তেতিয়া ভিতরের পর কোনো বস্তু বাহিরত ওলাই আহিব নোৱাৰে। সো
ইয়াত চাদ কলা থাকে আর ভিতরের পর বস্তু ওলাই আহিব নিদিয়ে আনকি ই পানিকো বাহিরত ওলাই আহিব নিদিয়ে পানি বা পানির দরে যাব দ্রবণীয় বস্তু আছে সেই সমূহকো বাহিরত ওলাই আহিব নিদিয়ে বাকি বস্তু তো বেলেগ কথা পানিও আহিব নিদিয়ে আর এই যেটু টান সন্ধি আছে সকলবর সন্ধি কিবা নহয় কিবা প্রোটিনের দ্বারা গঠিত হয় কিন্তু এই যেটু টান সন্ধি আছে টান সন্ধিটু ক্লিউডিনস নামৰ এবিধ প্ৰটিন আৰু আন কিছুমান প্ৰটিনৰ দ্বাৰা গঠিত হয় ক্লিউডিনস নামৰ এবিধ প্ৰটিন আৰু আন প্ৰটিনৰ দ্বাৰা গঠিত হয় টান সন্ধিৰ কাম কি আমি পালোঁ টান সন্ধিয়ে কোষসমূহক একেলগে ধৰি ৰাখে আৰু লগতে ই প্ৰটেকশ্যন প্ৰভাইড কৰে যেতিয়া ই আচ্ছাদক কলাত থাকে তেতিয়া ই কি কৰে প্ৰটেকশ্যন প্ৰভাইড কৰে যাতে ভিতৰৰ পৰা বস্তুসমূহ ওলাই আহিব নোৱাৰে তাৰপিছত আমাৰ ছেকেণ্ডটো হৈছে লক লগা সন্ধি লক লগা সন্ধিয়ে ওচৰ কাষৰীয়া কোষবোৰক লক লাগি থকাত সহায় কৰে ওচৰত যি দুটা কোষ থাকিব সেই দুটা কোষক টাইটলি ধৰি ৰাখে বান্ধি ৰাখে চ' ওচৰ চুবুৰীয়া যিবোৰ নেইবৰিং যিবোৰ চেলছ আছে সেইসমূহক টাইটলি ধৰি ৰাখে আৰু ই কি কৰে তোমাৰ ইয়া ই গঠিত হয় দুবিধ প্ৰটিনৰ দ্বাৰা এবিধ প্ৰটিনৰ নাম হৈছে কেডহিয়েৰিনছ আৰু কেটিনছ আৰু কেডহিয়েৰিনছ দুবিধ প্ৰটিনৰ দ্বাৰা ই গঠিত হয় চ' ইয়াৰ কাম হৈছে কি ই কলাসমূহক ৰেজিডিটি প্ৰদান কৰে অৰ্থাৎ কলাসমূহক ই শক্তিশালী কৰি তোলে ৰেজিডিটি প্ৰদান কৰা মানে শক্তিশালী কৰি তোলা আৰু লগতে ই শাৰীৰিক শক্তিও প্ৰদান কৰে কলাসমূহক শাৰীৰিক শক্তি প্ৰদান কৰে তাৰপিছত শেষৰটো নাম্বাৰ থ্ৰী হৈছে ফাকসন্ধি ফাকসন্ধিয়ে ওচৰ চুবুৰীয়া কোষৰ কোষ প্ৰৰক্ষিনীক সংযোগ কৰি থকাৰ উপৰিও আয়ন আৰু সৰু অণু আৰু কেতিয়াবা ডাঙৰ অণুৰ দ্ৰুত চলাচলত সহায় কৰে ফাকসন্ধিয়ে ওচৰ চুবুৰীয়া যিবোৰ কোষ আছে সেই কোষসমূহৰ ভিতৰত কোষৰ এইটো কোষ কেন্দ্ৰ আৰু এইবোৰ হৈছে কি কোষপ্ৰৰকসমূহ যাতে বাহিৰত ওলাই আহিব নোৱাৰে কোষপ্ৰৰকসমূহক ধৰি ৰাখে আৰু এই ফাকসন্ধি যি প্ৰটিনৰ দ্বাৰা গঠিত হয় সেই প্ৰটিনৰ নাম হৈছে কানেকজিনছ নামৰ প্ৰটিনৰ দ্বাৰা গঠিত হয় আৰু ই ইয়াৰ কাম হৈছে কি যে যিবোৰ আয়ন সৰু সৰু আয়ন ডাঙৰ আয়ন এইবোৰ চলাচল কৰাত সহায় কৰে তাৰমানে আমাৰ যিটো টান সন্ধি আছে টান সন্ধিয়ে পানীও চলাচল কৰিব নিদিয়ে কিন্তু ফাক সন্ধি যিহেতু ইয়াতে কিছু পৰিমাণে ফাক থাকে গেপ থাকে যাৰ কাৰণে ইয়াৰ মাজেৰে আয়ন আৰু সৰু সৰু যিবোৰ অণু আছে সেইবোৰ চলাচল কৰিব পাৰে চ' আজি ভিডিঅ'ত আমি কি কি শিকিলোঁ আমি যৌগিক আচ্ছাদক কলাৰ বিষয়ে শিকিলোঁ যিটো বহু তৰপীয়া কোষেৰে গঠিত হয় তাক যৌগিক আচ্ছাদক কলা বুলি কোৱা হয় তাৰপিছত আমি কোষ সন্ধিৰ বিষয়ে চালোঁ কোষ সন্ধি হৈছে কিছুমান বিশেষ ধৰণৰ সন্ধি যিয়ে গঠনৰ ফালৰ পৰা আৰু ক্ৰিয়াশীলতাৰ ফালৰ পৰা দুটা কোষৰ মাজত বান্ধনিৰ সৃষ্টি কৰে ই তিনি প্ৰকাৰৰ হয় টান লক লগা আৰু ফাক টান সন্ধিয়ে কলাৰ পদাৰ্থখিনি কোলাই আহিব নিদিয়ে লক লগা সন্ধিয়ে ওচৰ কাষৰীয়া কোষবোৰক লক লাগি থকাত সহায় কৰে আৰু ফাক সন্ধিয়ে ওচৰ চুবুৰীয়া কোষৰ যিবোৰ কোষপ্ৰৰক আছে কোষপ্ৰৰকখিনিক সংযোগ কৰি ৰাখে ভিতৰৰ যি কোষপ্ৰৰক আছে কোষপ্ৰৰকক সংযোগ কৰি ৰাখে আৰু ইয়াৰ কাম হৈছে কি কিছু পৰিমাণে আয়ন অণু এইবোৰক অহা যোৱা কৰিব দিয়ে চ' আজি ভিডিঅ' ইয়াতে সামৰিছোঁ ভিডিঅ' ভাল লাগিলে লাইক কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা থেংক ইউ